নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ আজি বিধানসভা দাখিল হ'ব 2024-25 বৰ্ষৰ বাজেট বিত্তমন্ত্ৰী অজন্তা নেওগে বিয়লি 11 বজাত দাখিল কৰিব বাজেট বাজেটক লৈ ৰাজ্যজুৰি কুচকাৱাজ ইতিমধ্যে বাজেটক লৈ ৰাজ্যজুৰি আৰম্ভ হৈছে বিশেষ আহা লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন কেন্দ্ৰিক বাজেট দাখিল কৰাৰ সম্ভাৱনা বিত্তমন্ত্ৰী অজন্তা নেওগৰ এই বাজেটে সকলো শ্ৰেণীকে সন্তুষ্ট কৰাৰ চেষ্টা কৰিব চৰকাৰে বুলিও ধাৰণা কৰা হৈছে আজিৰ পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হ'ব ৰাজ্যৰ 2,80,216 গৰাকী পৰীক্ষাৰ্থী 877টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জনাইছে শিক্ষামন্ত্ৰী ডাঃ অনুজ বেগুৱে আজি দ্বিতীয়বাৰৰ বাবে যোৰহাটৰ সদৰ থানাত হাজিৰ হ'ব লাগিব এ পি চি চিৰ সভাপতি ভূপেন বৰা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত আইন ভংগৰ অভিযোগত পুনৰ থানালৈ তলব আৰু ভূপেন বৰা গ্ৰেপ্তাৰ কৰিলে জেল ভৰো কাৰ্যসূচী ৰূপায়ণৰ সিদ্ধান্ত এ পি চি চিৰ পূৰ্বে 31 জানুৱাৰী যোৰহাট আৰক্ষীয়ে প্ৰায় 3 ঘণ্টা সময় সোধা পোছা কৰিছিল ভূপেন বৰাক 11 ফেব্ৰুৱাৰীত যোৰহাট আৰক্ষীয়ে সোধা পোছা কৰিছিল প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীক উল্লেখযোগ্য যে যোৰহাটত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়তে নিয়ম ভংগ কৰাৰ অভিযোগতে ভূপেন বৰাৰ বিৰুদ্ধে 8টা ধাৰাত ৰুজু হৈছিল গোচৰ মোদী চৰকাৰৰ আন এক বৃহৎ সফলতা কাটাৰী মুকলি কৰিলে বন্দী হৈ থকা 8গৰাকী ভাৰতীয় নৌসেনাৰ প্ৰাক্তন বিষয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জনাই স্বদেশ পালে 7গৰাকী বিষয়াই চোৰাংচোৱাগিৰিৰ অভিযোগত আটাইকে মৃত্যুদণ্ডৰ নিৰ্দেশ দিছিল কাটাৰে মহানগৰীৰ শিশু অপহৰণৰ ঘটনাৰ নতুন মোৰ অপহৃত শিশুক তৎপৰতাৰে উদ্ধাৰ কৰিছে মহানগৰ আৰক্ষীয়ে দিন দুপৰতে খানাপাৰাৰ পৰা অপহৰণ কৰিছিল এটি শিশু খানাপাৰা উৰণ সেতুৰ সমীপত সংঘটিত হৈছিল ঘটনা মৰম কৰাৰ চলেৰে 1.5 বছৰীয়া কন্যা শিশুটিক অপহৰণ কৰিছিল অপহৰণকাৰীৰ ক্লু পাইছে মহানগৰ আৰক্ষীয়ে সমীৰ দেৱ নামৰ এজন অপহৰণ কৰাৰ তথ্য লাভ কৰিছে এগৰাকী মহিলাও জড়িত থকাৰ সন্দেহ কৰা হৈছে মহিলাগৰাকীয়ে পলুৱাই নিছিল শিশুটিক আৰক্ষীয়ে মোবাইল ট্ৰেছ কৰি লাভ কৰিছে অপহৰণকাৰীৰ ক্লু অপহৰণক লৈ উত্তপ্ত পৰিস্থিতি মহানগৰীত মাৰণাস্ত্ৰ দেখুৱাই ছাত্ৰীক যৌন নিৰ্যাতন টিউচন মাষ্টৰৰ 10ম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ অভিযুক্ত টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতা বৰ্তমানেও পলাতক হৈ আছে অভিযুক্ত লাওখোৱাত পুনৰ চলিব উচ্ছেদ চৰকাৰে লাওখোৱাত পুনৰ চলাব উচ্ছেদ বুঢ়াচাপৰি অভয়াৰণ্যৰ ভূমি বেদখলকাৰীৰ কবলত পৰিছে বেদখলকাৰীৰ কবলৰ পৰা ভূমি উদ্ধাৰ কৰিব অসম চৰকাৰে ৰূপহী হাতত এই মন্তব্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী নিজম পৰিল ৰঙিয়াৰ হাতীখলা পথাৰ শ্ৰীমন্ত শংকৰদেৱ ৰঙিয়া অধিৱেশনৰ সামৰণি অশ্ৰুসিক্ত নয়নেৰে অধিৱেশন থলীৰ পৰা বিদায় ললে ভকত বৈষ্ণৱ আই মাতৃয়ে শেষৰ দিনটো ধৰ্মধ্বজা উত্তোলন কৰিলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰ নাথ ডেকাই পদাধিকাৰ গৰাকীক সংগ দিলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধান সম্পাদক কুশল ঠাকুৰীয়াই অধিৱেশনৰ সামৰণি উপলক্ষে দেখিবলৈ পোৱা গ'ল বৰ্ণিল ভাগৱত যাত্ৰা হাতীখোলা পথাৰৰ পৰা আৰম্ভ হোৱা ভাগৱত শোভাযাত্ৰা ৰঙিয়া চহৰৰ মাজমজিয়া হৈ 18 কিলোমিটাৰ যাত্ৰা অতিক্ৰম কৰে ময়ূৰ বাহনত গুৰু আসন প্ৰতিষ্ঠা কৰি শোভাযাত্ৰা কৰা হয় লোকসভা নিৰ্বাচনৰ পূৰ্বে দেশত বলবৎ হ'ব নাগৰিকত্ব সংশোধনী আইন শীঘ্ৰে জাৰি কৰা হ'ব কাৰ অধিসূচনা এই স্পষ্ট ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ কাক লৈ চি এ এক লৈ সংখ্যালঘু আৰু মুছলমানক উচতনি দিয়াৰ অভিযোগ উত্থাপন কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে 10 চহৰ এক আঁচনি ৰূপায়ণত কেবিনেটে দিলে অনুমোদন শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া তেজপুৰ অন্তৰ্ভুক্ত হ'ব লখিমপুৰ যোৰহাট কৰিমগঞ্জ চহৰ অন্তৰ্ভুক্ত হ'ব শিলচৰ ধুবুৰী আৰু ডিফু বহনক্ষম উন্নয়নৰ বাবে 10খনকৈ চহৰ উন্নয়নৰ এই সিদ্ধান্ত অসম চৰকাৰে 10 চহৰ এক আঁচনিত ঐতিহাসিক শিৱসাগৰ চহৰখনকো অন্তৰ্ভুক্ত কৰাৰ যি সিদ্ধান্ত লৈছে তাক আদৰণি জনাইছে শিৱসাগৰৰ বিভিন্ন দল সংগঠনে কিন্তু আঁচনি কেৱল ঘোষণা কৰিলেই নহ'ব বাস্তৱত কাৰ্যকৰী কৰাৰ আহ্বান ৰাইজৰ 10 চহৰ এক আঁচনি ৰূপায়ণৰ কেবিনেটৰ অনুমোদনক লৈ উৎফুল্লিত কৰিমগঞ্জৰ জনতা শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড় তেজপুৰৰ লগতে উন্নয়নমূলক আঁচনিত কৰিমগঞ্জ অন্তৰ্ভুক্ত হৈছে আশাৰ ৰেঙনি দেখিছে কৰিমগঞ্জবাসীয়ে দক্ষিণ কামৰূপৰ গৰৈমাৰীত নিৰুদ্দিষ্ট কিশোৰ ছাত্ৰৰ মৃত্যু ঘটিছে জংঘল অচেতন অৱস্থাত জংঘলত উদ্ধাৰ হোৱা কিশোৰজনক হাস্পতাললৈ নিয়া হয় যদিও মাজবাটতে মৃত্যু ঘটে শিশুটিৰ ঘটনা সন্দৰ্ভত জোৰ শিমলি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত জি এম চি এইচত চিকিৎসাধীন জ্যেষ্ঠ অগপ বিধায়ক ফণী ফুকন চৌধুৰী হৃদৰোগত আক্ৰান্ত হৈ জি এম চি এইচৰ আই চিত চিকিৎসাধীন হৈ আছে বিধায়কগৰাকী অগপৰ বিধায়িকা ৰেণুপমা ৰাজখোৱা বৰ্তমান অসুস্থ অসম নিৰাময় অশুভ ৰোগ প্ৰতিৰোধ প্ৰথা বিধেয়ক কেবিনেটৰ অনুমোদন চিকিৎসাৰ নামত তন্ত্ৰ মন্ত্ৰৰে ৰোগ নিৰাময়ৰ বলি হোৱা লোকসকলক সকাহ প্ৰদান কৰিবলৈ বিধানসভাত উত্থাপন কৰা হ'ব বিধেয়কখন আৰু এই আইনৰ জৰিয়তে তন্ত্ৰ মন্ত্ৰ বন্ধ কৰাৰ পদক্ষেপ ৰাজ্য চৰকাৰৰ
হোজাত আরকী আৰু ড্ৰাগছ অপৰাকাৰী মাছ থকা সংঘাতৰ সময়ত পুখুৰীৰ পানীত পৰি সন্ধানহীন হোৱা গুলি ভৰ্তি আৰকীৰ মেগজিনটো পোৱা গৈছে সন্ধান পোৱা এছডিআৰ বাহিনীয়ে পুখুৰীত অভিযান চলাই উদ্ধাৰ কৰিলে গুলি ভৰ্তি মেগজিনটো আছিল আটাকৈ সক্ৰিয় বুলি মহানগৰী হেঙ্গাৰাবাৰী ভাংকৰ ঘটনা বিদ্যুৎ সৃষ্টি হৈ গুৰুতৰভাৱে আহত হ'ল এগৰাকী লোক লোকজনৰ নাম মহেন্দ্ৰ হৈকিয়া কলগছ কাটি থকা অৱস্থাতে 33,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰত লাগি জ্বলি যায় লোকজন আছিঙিমাৰী জিলা চিকিৎসালয়ৰ পৰা বিক্ৰী এটা নৱজাত চিকিৎসকসহ নাৰ্ছৰ এটা চক্ৰই 2 লাখ টকাত ধুবুৰীত বিক্ৰী কৰাৰ অভিযোগ নৱজাতক শিশুটিক ঘটনাৰ লগত জড়িত অভিযোগ আৰক্ষীৰ এজন ভাৰপ্ৰাপ্ত বিষয়াও আৰু আৰক্ষীৰ জেৰাত বিস্ফোৰক চিকাৰকী নাৰ্ছ মুন্নীৰ তিনিচুকীয়াৰ বাঘজালৰ সেনাৰ অভিযানত অস্ত্ৰ শস্ত্ৰসহ দুজন লোকক আটক কৰিছে আটকাধীন লোক দুজন ৰূপাই চাহবাগিচাৰ 6 নম্বৰ লাইনৰ ব্ৰজনাথ পানিকা আৰু কৰদৈগুৰিৰ ভটিয়াম খাল গাঁৱৰ নিৰন্ত বৰুৱা বুলি চিনাক্ত কৰা হৈছে নগাঁও আৰক্ষীৰ বৃহৎ এক সফলতা আৰক্ষীৰ জালত পৰিছে ৰূপহীৰ কুখ্যাত ড্ৰাগছ মাফিয়া তজমুল হুছেইন তজমুলৰ লগতে আৰক্ষীয়ে জালত পেলাইছে আয়ুব খান শৰীফুল ইছলাম ছাদাম হুছেইন নামৰ আন দুই মাফিয়াকো খাটোৱাল আৰক্ষী থানাৰ অভিযানত আটক কৰা হৈছে মাফিয়াকেইটাক দেওবাৰে সম্পন্ন হয় মহানগৰীৰ বৰাগাঁওস্থিত হনুমান মন্দিৰৰ ভূমি পূজনৰ কাৰ্যসূচী 50 লাখ টকা ব্যয় কৰি বনোৱা হ'ব মন্দিৰটো আৰু ভূমি পূজন অনুষ্ঠানত আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে মৃণালিনী দেৱীৰ লগতে বহু গণ্য মান্য ব্যক্তি টিয়কৰ কলিয়াপানীত দীৰ্ঘদিন ধৰি বাঘে সৃষ্টি কৰিছে এক আতংকময় পৰিৱেশৰ শনিবাৰে নিশা কলিয়াপানীৰ পৰা মটৰ চাইকেলেৰে ঘৰলৈ উভতাৰ বাটত নাহৰ ফুটুকীৰ আক্ৰমণৰ সন্মুখীন হয় এগৰাকী ব্যক্তি ভৰিত আঘাতপ্ৰাপ্ত হৈছে লোকজন ব্যৱসায়ীজনৰ এই ঘটনাৰ পিছতে পিঞ্জৰাবদ্ধ বাঘটোক কৰিবলৈ আহ্বান জনাইছে বিভাগক ৰাইজে ধুবুৰীত আৰক্ষীৰ জালত ড্ৰাগছ বিৰোধী অভিযানৰ সময়তে বহু তথ্য পৰিছে আৰক্ষী অভিযানত নিচাযুক্ত কফ চিৰাপ আৰু টেবলেট জব্দ কৰাৰ লগতে এজন সৰবৰাহকাৰীক আটক কৰিছে কলিয়াবৰত অবৈধ সুৰাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান মিছা আৰক্ষীৰ অভিযানত জব্দ অবৈধ সুৰাৰ কাৰ্টন মিছাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ৰাতুলঘাটত জব্দ কৰা হৈছে সুৰাৰ কাৰ্টন ফাগুন মাহৰ প্ৰথমটো বুধবাৰে মিচিং জনগোষ্ঠীৰ লোকসকলে আলি আই লৃগাং পালন কৰে পূৰ্ণ প্ৰস্তুতি চলিছে গহপুৰৰ মিচিং গাঁওসমূহত গুমৰাগৰ আখৰাত ব্যস্ত মিচিং ডেকা গাভৰু সকলোফালে মুৰং ঘৰৰ লগতে পৰ আপং বনোৱাত ব্যস্ত জীয়ৰী বোৱাৰীসকল বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজাৰ দিন চমু চাপিছে শিৱসাগৰতো সৰস্বতী প্ৰতিমাত অন্তিম পৰক দিয়া ব্যস্ত এতিয়া মৃৎশিল্পী বিশেষকৈ উমা শিল্পালয়ত দেখিবলৈ পোৱা গৈছে যথেষ্ট ব্যস্ততা মহানগৰীৰ চাইৰেন গেঙৰ বিৰুদ্ধে পুনৰ ৰুজু হ'ল আন এটা গোচৰ বশিষ্ঠ থানাত ৰুজু হোৱা 87/28 নম্বৰৰ নতুন গোচৰ নালাপাৰাৰ হিট এণ্ড ৰাণ কাণ্ডৰ মূল অভিযুক্ত অৰিণ কটকীৰ পুনৰ গ্ৰেপ্তাৰৰ পূৰ্ণ সম্ভাৱনা চাইৰেন গেঙৰ আন সদস্যকো গ্ৰেপ্তাৰৰ সম্ভাৱনা News18ৰ হাতত আহি পৰিছে চাইৰেন গেঙৰ আন এটা ভিডিঅ'ত স্পষ্ট চাইৰেন গেঙৰ সন্ত্ৰাস ৰাজপথত সন্ত্ৰাস চলোৱা বিলাসী বাহন এতিয়া অন্তৰ্ধান বাবৰি মছজিদ কাঢ়ি বিজেপিয়ে মনাইছে ৰাম মন্দিৰে বিস্ফোৰক তথা বিতৰ্কিত মন্তব্য AIDFৰ সভাপতি তথা সাংসদ বদৰুদ্দিন আজমলৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ নৰসিংহ ৰাওক বিজেপিৰ AT আখ্যা দি আজমলে ক'লে ৰাজীৱ গান্ধী সকলোতকৈ ডাঙৰ বিজেপিৰ নৰসিংহ ৰাও ছেকেণ্ড বিজেপি অৱশেষত পবিত্ৰ অভয়াৰণ্যলৈ নিবলৈ সক্ষম হ'ল খেত্ৰী উলনি মালয়বাৰীৰ সন্ত্ৰাস চলোৱা গড়টো নিশা বন বিভাগে অভয়াৰণ্যলৈ পঠিয়াবলৈ সক্ষম হয় গড়টো শনিবাৰে পবিতৰা অভয়াৰণ্যৰ পৰা ওলাই আহিছিল আতংকৰ সৃষ্টি কৰিছিল কৃষকসকলে ঘোষণা কৰা দিল্লী চলোৱা প্ৰতিবাদী কাৰ্যসূচীৰ প্ৰতি লক্ষ্য ৰাখি তৎপৰ হৈছে আৰক্ষী প্ৰশাসন ইতিমধ্যে চিল কৰি দিয়া হৈছে পাঞ্জাৱ হাৰিয়ানা সীমান্ত এই প্ৰতিবাদী কাৰ্যসূচীৰ বাবে হাৰিয়ানাৰ 7খনকৈ জিলা ইণ্টাৰনেট কৰ্তনৰ নিৰ্দেশ নহৰুৰ মূল্যবৃদ্ধিয়ে চলাকলা খুৱাইছে ৰাজ্যবাসীক ব্যতিক্ৰম নহয় গোৱালপাৰাৰ নতুন বজাৰ নহৰুৰ জুই চাই দাম নতুন বজাৰ পুৰণি নহৰুৰ মূল্য 350ৰ পৰা 400 টকা হৈছেগৈ ৰঙাপাৰাত এজন শিক্ষকেৰে চলিছে এখন চৰকাৰী বিদ্যালয় 3 নম্বৰ আমলগা প্ৰাথমিক বিদ্যালয়খনত 93গৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে শিক্ষয়িত্ৰী এগৰাকীয়ে আছে তেওঁ পাঠদান কৰিছে একেটা সময়ত 3টাকৈ শ্ৰেণীকোঠাত অকলশৰীয়াকৈ শিক্ষকতা কৰি গৈছে শিক্ষকগৰাকীয়ে বিটিআৰৰ যুৱক যুৱতীৰ বাবে আছে এটা আহাৰ বতৰা বিটিআৰৰ যুৱক যুৱতীৰ বাবে অগ্নিবীৰ আঁচনিৰ অধীনত আৰম্ভ প্ৰাক নিযুক্তি বাছনি শিবিৰ যিসকল যুৱক যুৱতীয়ে ভাৰতীয় সেনাবাহিনী অৰ্ধসামৰিক বাহিনী অসম আৰক্ষী আদি নিযুক্তিৰ বাবে প্ৰশিক্ষণ গ্ৰহণ কৰিব বিচাৰে তেওঁলোকৰ বাবে এয়া সুবৰ্ণ সুযোগ বড়োগছাৰী কল্যাণ সাহিত্য সাহিত্য পৰিষদৰ উদ্যোগত চিমেন চাপৰিত খেৰাই পূজাৰ উদযাপন কৰা হ'ল হাঞ্জাৰী নগৌৰৰ সতীশ বসুমতাৰী বড়ো হাইস্কুল খেলপথাৰত অনুষ্ঠিত কৰা হ'ল খেৰাই পূজা গহপুৰৰ ধন্দী পথাৰত 4 দিনে সন্ধানহীন অষ্টম শ্ৰেণীৰ ছাত্ৰ 7 ফেব্ৰুৱাৰীৰ নিশাৰ পৰাই সন্ধানহীন হৈ আছে ছাত্ৰজনৰ নাম টমাছ পেগু
ঘর গহপুরা ধনী পথারক জাগিরুদার হুনাইগুছি ধাতি মানুহৰ সংঘাত ৰুধৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে স্থানীয় বিধায়ক তথা মন্ত্রী পিজু সাজৰিকাৰ ব্যক্তিগত প্ৰচেষ্টা WWF বন বিভাগ আৰু স্থানীয় হসতন ৰাইজৰ সহযোগত ধাতি মানুহৰ সংঘাত ৰুধৰ বাবে ব্যৱস্থা কৰা হৈছে সামগ্ৰীৰ অবৈধ হুৰাৰ বিপণীৰ বিৰুদ্ধে আৰক্ষী অভিযান সামগ্ৰী ডাউনটাউন ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতি থকা ৰোড লাইন ধাবাত অভিযান চলালে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সমীৰ কুঁৱৰে এটা উন্মুক্ত ট্ৰান্সফৰ্মাৰক কেন্দ্ৰ কৰি হাজোত পোৱাই লাগিল হাহাকাৰ বিদ্যুৎ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ হাজো ধুবুৰী অঞ্চলৰ বাসিন্দাৰ কৰ্তৃপক্ষক বাৰে বাৰে অভিযোগ দিও সুফল লোপোৱাৰ প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে ৰাইজ বিজেপি নেতৃত্বাধীন চৰকাৰৰ বিৰুদ্ধে বাৰ্ঘেৰিটা মাকুম বা গান্ধী নিয়ালিত আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী বিজেপি চৰকাৰৰ বিৰুদ্ধে পষ্টাৰিং কৰিছে প্ৰতিবাদ সাব্যস্ত কৰিছে অনাগত নিৰ্বাচনত বিজেপিক বৰ্জন কৰাৰ হুংকাৰ দিছে আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিক বৰ্জনৰ আহ্বান জনাই সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ পষ্টাৰিং কাৰ্যসূচী মৰাণৰ বামুণবাৰী অঞ্চলৰ বিভিন্ন স্থানত বেনাৰ পষ্টাৰ লগাইছে প্ৰতিবাদ কৰিছে শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ দীপা তোলাত শনিবাৰ নিশা সংঘটিত ভয়ংকৰ অগ্নিকাণ্ড জ্বলি উঠিল এটা প্ৰকাণ্ড খেৰৰ মেজি গাঁওখনৰ ভক্ত গৌতম নামৰ এজন লোকৰ বাসগৃহ বিস্ফোৰণ থকা মেজিটো জুই প্ৰত্যক্ষ কৰাৰ পিছতে হোৱা ধোৱা লাগে ৰাইজৰ মাজত অভয়াপুৰীৰ চৌতাকীত সংঘটিত ভয়াৱহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত হিতাতে নিহত এজন বিপৰীতে গুৰুতৰভাৱে আহত হৈছে আন এগৰাকী চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা দবকাৰ এটা পৰিয়াল মিকিৰাতি মডেল ভিলেজত বাস কৰা পৰিয়ালটোৱে শিল ভাঙি নিৰ্বাহ কৰিছে জীৱন পৰিয়ালটোৰ খবৰ লবলৈ সময় নাই কোনো এজন জনপ্ৰতিনিধিৰো বৰ্তমানেও চৰকাৰী কোনো আঁচনিয়ে ঢুকি পোৱা নাই লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি তৎপৰতা আৰম্ভ কৰিছে বিপিএফ দলে শনিবাৰে মাজমাটত বিপিএফ দলৰ এক সাংগঠনিক সভাৰ আয়োজন কৰা হয় য'ত দলৰ উপসভাপতি ধীৰেণ বৰা উপস্থিত থাকি নিৰ্বাচনত বিপিএফৰ জয় নিশ্চিত বুলি দাবী কৰে হোজাৰ গোবিন্দপল্লীত হাতত তৰোৱাল লৈ এজন লোকৰ তাণ্ডৱ বাপী ভট্টাচাৰ্য নামৰ লোকজনে অঞ্চলটোত বিগত কিছুদিনৰে পৰা চলাই গৈছে সন্ত্ৰাস অঞ্চলটোত পথৰ দাঁতিত ৰখাই থোৱা দুখনকৈ চাৰিচকীয়া বাহনত দেওবাৰে পুৱা তৰোৱালেৰে আক্ৰমণ কৰি ক্ষতি সাধন কৰে জি এন আৰ চি ছয়মাইলৰ 17 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে নেটফ্ৰী কনভেনশ্যন চেণ্টাৰত বিশেষ কাৰ্যসূচী অনুষ্ঠানত উপস্থিত থাকে জি এন আৰ চি গ্ৰুপ অফ হাস্পতালৰ প্ৰতিষ্ঠাতা ডাক্টৰ নোমল চন্দ্ৰ বৰা কলাকবাৰীস্থিত মহৰ্ষি বিদ্যা মন্দিৰ বিদ্যালয়ত বাৰ্ষিক অনুষ্ঠানত কণ কণ ছাত্ৰ ছাত্ৰীসকলে সংগীত আৰু নৃত্য পৰিৱেশন কৰে বিশ্বনাথ দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত ছাত্ৰ নেতা নাছিৰ হুছেইন সোঁৱৰণী আন্তঃজিলা ভলীবল প্ৰতিযোগিতাৰ সামৰণি পৰিল বিশ্বনাথ ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত প্ৰতিযোগিতাখনত প্ৰত্যেকখন জিলা ছাত্ৰ সন্থাৰ 19 বছৰ অনুৰ্ধ খেলুৱৈসকলে অংশগ্ৰহণ কৰে ফাইনেলত মাজুলী বিজয় হোৱাৰ বিপৰীতে কামৰূপ মহানগৰ ৰাণাৰ্ছ আপ ধুবুৰী বালাজানৰ বটুৱাতুলিত ভয়ংকৰ ঘটনা ঝাণ্ডু কনষ্ট্ৰাকশ্যনৰ কোম্পানীয়ে পথত খান্দি থোৱা গাঁতত পৰি মৃত্যু ঘটিছে এজন লোকৰ চাইকেলসহ গাঁতত পৰি মৃত্যু ঘটা লোকজন ঘটনাস্থলীত উপস্থিত গোলগঞ্জ আৰক্ষী ক্ষমা কৰিব সৰুপেথৰা বি এইচ পি মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ বিৰল এক পদক্ষেপ মহাবিদ্যালয় চৌহদত প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে স্থাপন কৰিলে অসম আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ আৱক্ষ মূৰ্তি বৰপেটা ৰোডৰ সমীপৰ বাক্সা পুবা চাফা কামাৰা বন্যহস্তীয়ে চলাইছে তাণ্ডৱ কেইবা লাখ টকাৰ সা সম্পত্তি অনিষ্ট কৰাৰ লগতে এটা ঘৰ সম্পূৰ্ণৰূপে ভাগি থৈ যায় বন্যহস্তীয়ে পাকিস্তানত চৰকাৰ গঠনক লৈ এতিয়া অনিশ্চয়তা ইমৰাণ খান কাৰাৰুদ্ধ হৈ আদিয়ালা জেলৰ সন্মুখৰ পৰাই পি টি আই চৰকাৰ গঠনৰ বাবে সাজু বুলি জনাইছে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ অধিবক্তাই পঞ্জাৱ আৰু খাইবাৰ পাখতুনখোৱাত চৰকাৰ গঠন কৰিব পি টি আই নতুন চিৰিয়াখানাৰ জৰিয়তে সংস্থাপন হ'ব 50,000 লোকৰ পৰ্যটন ক্ষেত্ৰৰ বাবে উন্নয়নৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে কেবিনেটে থাইলেণ্ডৰ আৰ্হিত স্থাপন হ'ব নতুন চিৰিয়াখানা অসমত এক চহৰ আঁচনি ৰূপায়ণত কেবিনেটৰ অনুমোদন শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া তেজপুৰ অন্তৰ্ভুক্ত হ'ব লখিমপুৰ যোৰহাট কৰিমগঞ্জ চহৰ অন্তৰ্ভুক্ত হ'ব শিলচৰ ধুবুৰী আৰু ডিফু চহৰ য'ত কেন্দ্ৰীয় ৰাজ্য চৰকাৰ সকলো চহৰ উন্নয়ন কৰা হ'ব চিকিৎসাৰ নামত বেমেজালি বা ঠগবাজি বন্ধৰ ব্যৱস্থা চৰকাৰে আনিব আছাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিছ বিল 2024 এই আইনৰ জৰিয়তে তন্ত্ৰ মন্ত্ৰ বন্ধ কৰাৰ এটা পদক্ষেপ লোৱা হৈছে এই বিলখনৰ জৰিয়তে কোনোবাই অৱমাননা কৰিলে জৰিমনাৰ লগতে হ'ব জেল নতুনকৈ অসম সচিবালয়ত 352
কই পথ সৃষ্টি করা হয়েছে অসম মিউনিসিপাল অ্যাক্ট অনুমোদন দিলে ক্যাবিনেটে আসাম আরবান মিউনিসিপাল সার্ভিস বিল অনা হয়েছে ইয়া তিনিটা সেবার কথা সন্নিবিষ্ট করা হয়েছে বৰপেটা লোকসভা সমষ্টি কংগ্ৰেছে এৰি দিব চিপিআইএমক বৰপেটা লোকসভা সমষ্টি চিপিআইএমৰ প্ৰাৰ্থী হ'ব বিধায়ক মনোৰঞ্জন তালুকদাৰ বৰপেটা লোকসভা সমষ্টিৰ পূৰ্বে দুবাৰকৈ জয় হৈছিল চিপিআইএমৰ প্ৰাৰ্থী বন্ধন বেংকে 2023-24 বিত্তীয় বৰ্ষৰ তৃতীয় ত্ৰৈমাসিকৰ বিত্তীয় ফলাফল ঘোষণা কৰিছে বেংকৰ মুঠ ব্যৱহাৰ 17% বৃদ্ধি হৈ 2.33 লাখ কোটি টকা হৈছে নির্বাচনী প্রচারের বাবে গুজরাটের পর গুহাটিলে অনা হয়েছে এখন বিশেষ বাহন অত্যাধুনিক লাইট মোদীর ফটোরে সজোয়া হয়েছে বাহন নির্বাচনী প্রচার প্রধানমন্ত্রী অংশগ্রহণ করব এই বাহন জড়িয়ে শ্রীমন্ত শঙ্করদেব সংঘর অধিবেশনত বদরী রাজপলর বিরুদ্ধে তাৎপর্যপূর্ণ মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বদরী রাজপলক কোনো কার্যসূচীতে নামাতিবলে মুখ্যমন্ত্রী দিলে আহ্বান আগন্তুক সময়ত বদরী নাজপলৰ দৰে ব্যক্তি সংঘৰ মঞ্চৰ পৰা আঁতৰাই ৰাখিবলৈ অনুৰোধ কৰিলে মুখ্যমন্ত্রী সংঘৰ ধন বিতৰ লগতে আন অসুবিধাৰ বিষয়ে চিন্তা কৰিব নালাগে বুলি মন্তব্য মুখ্যমন্ত্রীগৰাকীয়ে মহানগরীর চাঞ্চল্যকর অপহরণের ঘটনা 5 ফেব্রুয়ারি ছয়বাইলের পর অপহরণ হয়েছিল এগারী 15 বছরীয় কিশোরী অপহরণের তিনটা দিনের পিছত কিশোরীগাকে ফোন করেছিল পিতৃলৈ এগারী মহিলায় কোনো স্থান রাখি অনৈতিক কার্য করবার অভিযোগ উত্থাপন করেছিল কিশোরীগাকে দিসপুর আরক্ষীর হাতত গ্রেপ্তার হয়েছে এজন বিদেশী নাগরিক ভিজার মেয়াদ উকলি যাওয়ার পিছতো ঘুরি যাওয়া নাছিল লোকজন 2018 ভিজার মেয়াদ উকলিছিল বিদেশী নাগরিকজনের দক্ষিণ আফ্রিকার ঘানা দেশের বাসিন্দা ধৃত এই বিদেশী লোকজন রাজ্য ভয়াবহ রূপ এইচ আই ভির সংক্রমণ হয়েছে মাত্র এবছরতে 5791গীর দেহত এইচ আই ভি 2022-23 বর্ষর বিপরীতে 2023-24 বর্ষত 1773গী অধিক সংক্রমণ হয়েছে উল্লেখযোগ্য যে 2023-24 চনত সংক্রমণ হওয়া 5791গী লোকের 86.8% ড্রাগস আসক্ত বাকিখিনি অন্যান্য কারক চলিত মাহত প্রার্থী তালিকা চূড়ান্ত করব নোৱাৰে বিরোধী কংগ্রেসে বিশেষকৈ বিরোধী ঐক্যত অহা জটিলতার বাবে প্রার্থী তালিকা চূড়ান্ত করব নোৱাৰে প্রার্থী তালিকা চূড়ান্ত করে মার্চৰ পহিলা সপ্তাহতে ঘোষণা করব কংগ্রেস হাইকমান্ডে অসমত নহৰুৰ আকাশলংঘী মূল্য বৃদ্ধি হৈছে মূল্যবৃদ্ধিত অসহায় পৰিছে সাধাৰণ জনতা বজাৰত প্ৰতি কিলোগ্রাম নহৰুৰ মূল্য অতিক্ৰম কৰিছে 400 টকা নহৰুৰ দামে মাধমাৰ সোধাইছে সৰ্বসাধাৰণ জনতাক কিন্তু একে সময়তে অসমবঙ্গ সীমান্তৰ পৰা মাত্ৰ 10 কিলোমিটাৰ নীলগড় বংগৰ 12-20 পাইকাৰী দৰত বিক্ৰী হৈছে নহৰু প্ৰতি কিলোগ্ৰাম নহৰু 200 টকা মানত বিক্ৰী হৈছে নগাঁৱলৈ চোৰাংভাৱে সৰবৰাহ চীনা নহৰু হৈছে নগাঁৱৰ পাইকাৰী বজাৰত 350ৰ পৰা 400 টকা দৰত বিক্ৰী হৈছে চীনা নহৰু জি এছ টি ফাঁকিৰে নগাঁৱলৈ সৰবৰাহ হৈছে নহৰু কুম্ভকৰ্ণ দিদ্ৰা নগাঁৱৰ যোগান বিভাগ ভাৰত বাংলা সীমান্ত এদি মেঘালয় চোৰাংভাৱে নিত সৰবৰাহ হৈছে নহৰু শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ বনাঞ্চলিক কাৰ্যালয়ৰ অধীনস্থ হৈৰছবাৰীৰ বন বিভাগে অভিযান চলাই 3টাকৈ কাঠফলা মিলৰ যন্ত্ৰপাতি লগতে বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দ কৰিবলৈ সক্ষম হয় ৰাজ্যসভাৰ প্ৰাৰ্থী সুখদা তৃণমূল কংগ্ৰেছৰ শিলচৰ সুস্মিতা দেৱক ৰাজ্যসভাৰ প্ৰাৰ্থী সুখদা অসমৰ প্ৰাক্তন কংগ্ৰেছী সাংসদ সুস্মিতা দেৱ জ্যেষ্ঠ সাংবাদিক সাগৰিকা ঘোষো টি এম চিৰ প্ৰাৰ্থী নাদিবুল হক আৰু মমতা বালা ঠাকুৰকো প্ৰাৰ্থিত্ব টি এম চিৰ গুৱাহাটী উচ্চতম ন্যায়ালয়ত মুখ ঠেকেচাখালে এন আৰ কৰ্তৃপক্ষই এন জি টিয়ে দিয়া ৰায়ৰ বিপৰীতে উচ্চতম ন্যায়ালয়ত কৰা আবেদনৰ শুনানি মুখ ঠেকেচাখালে নুমলীগড় শোধনাগাৰে উচ্চতম ন্যায়ালয়ে এন জি টিৰ শুনানি বাহাল ৰাখি এন আৰ এলৰ হস্তি নদী নিৰ্মাণ কৰা পকী দেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিয়ে 9টা বছৰৰ ডিগবৈবাসীক দিয়া প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰিলে সাংসদ ৰামেশ্বৰ তেলীয়ে নিৰ্মাণ নহ'ল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে ডিগবৈত আধাৰশিলা কৰা কোটিটকীয়া পানী যোগান প্ৰকল্পৰ সমাধান নহ'ল চহৰখনৰ অন্যতম জ্বলন্ত সমস্যা বিশুদ্ধ খোৱা পানী সমস্যাৰ শিৱসাগৰৰ জনপ্ৰিয় সংগীত শিল্পী তবলাবাদক বিশ্বজ্যোতি বেজবৰুৱা সম্প্ৰতি যকৃতৰ ৰোগত তেওঁ আক্ৰান্ত যকৃত প্ৰায় নষ্ট হৈ পৰা 2-3 মাহৰ ভিতৰতে লিভাৰ ট্ৰান্সপ্লাণ্টৰ পৰামৰ্শ আগবঢ়াইছে চিকিৎসকে কিন্তু শিল্পীগৰাকীৰ বাবে এই কাম অসম্ভৱ হৈ পৰাত সহায় বিচাৰিছে ৰাইজৰ ত্যাগবীৰ হেমবৰুৱা কলেজত নাভু দাসৰ কাণ্ড পোহৰলৈ আহিছে সহযোগী অধ্যাপকে নিয়োগ কৰিলে ভাৰতীয় শিক্ষক আৰ টি আই তথ্য পোহৰলৈ আহিছে ভয়ংকৰ কাণ্ড সহযোগী অধ্যাপকগৰাকীৰ নাম ডঃ জয়ন্ত বৰুৱা নিজে পাঠদান নকৰি অন্য এজন যুৱকক নিয়োগ কৰাৰ অভিযোগ নাট্যনগরী পাঠশালাত অসমীয়া চলচ্চিত্র অভিমন্যুর চিত্রগ্রহত শবনমস এন্টারটেইনমেন্টর প্রযোজনায় অসমীয়া চলচ্চিত্র অভিমন্যুর পরিচালনা কাহিনী অচিন্ত শঙ্করের প্রযোজনা করেছে মতলেবুদ্দিন আহমেদে অভিনয়ত আছে বিষ্ণু খাড়গড়িয়া হিরণ্য ডেকা
অসম সাংস্কৃতিক মহাসংগ্ৰামত কলিয়াবৰৰ জিষ্টু ব্ৰত হৈকিয়াই গাঁও পৰ্যায়ৰ বিধানসভা সমষ্টি জিলা পৰ্যায়ৰ প্ৰতিযোগিতাৰ সফলতাৰে অতিক্ৰমী ৰাজ্যিক পৰ্যায়ত 12-18 বছৰ শাখাত জ্যোতি সংগীতৰ প্ৰতিযোগিতাৰ প্ৰথম স্থান দখল কৰে ৰবীন্দ্ৰ সংগীত প্ৰতিযোগিতাত লাভ কৰে তৃতীয় স্থান অজসৰ লোকৰ ত্ৰাণকৰ্তাৰ ৰূপত এগৰাকী প্ৰাক্তন আলফা সদস্য নিজৰ অভিজ্ঞতাৰে চিকিৎসা কৰি বহু লোকক সুস্থ কৰি তুলিবলৈ সক্ষম হৈছে এগৰাকী বাক্সা জিলাৰ জালাহৰ প্ৰাক্তন আলফা সদস্য ধৈৰ্যধৰ নাথে উত্তৰ গুৱাহাটী ৰজাদুৱাৰ পাহাৰৰ পুনৰ প্ৰত্নতত্ব বিভাগৰ লৰা ধপৰা ৰাজ্যিক প্ৰত্নতত্ব বিভাগৰ সঞ্চালিকা ডক্টৰ ডি পি ৰেখা কুলিসহ এটা দল উপস্থিত হৈ আৰম্ভ কৰিছে ঐতিহাসিক স্থান সমৃদ্ধ এই স্থানসমূহৰ খনন কাৰ্য লোকসভা নিৰ্বাচনৰ বাবে হাজু বি পি এফ দল কোকৰাঝাৰ সমষ্টিত বি পি এফৰ প্ৰাৰ্থী হ'ব হাপা বৰগোহাঁই দৰং ওদালগুৰি সমষ্টিত বি পি এফৰ প্ৰাৰ্থী দুৰ্গা দাস বড়ো হ'ব বি পি এফ দলৰ সূত্ৰই জনাইছে এই বিষয়ে জোৰদৰ জ্যেষ্ঠ নাগৰিক সন্থাৰ পঞ্চম বাৰ্ষিক অধিৱেশন জোৱালীস্থিত সনাতন ধৰ্ম প্ৰাংগণত অনুষ্ঠিত হয় অধিৱেশন সন্থাৰ পতাকা উত্তোলনেৰে দিনটো কাৰ্যসূচী আৰম্ভ হয় কংগ্ৰেছৰ প্ৰাৰ্থীদক লৈ সংঘাত আৰম্ভ টিকট ঘোষণা নকৰোতে ছচিয়েল মিডিয়াত ক্ষোভ উজাৰিলে সাংসদ আব্দুল খালেকে বজালী আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ আৰক্ষী প্লাটুন কামাণ্ডাৰসহ আৰক্ষীৰ গৃহৰক্ষী বাহিনীৰ জোৱান এইবাৰৰ প্ৰসংগ গৃহৰক্ষী বাহিনীৰ নিযুক্তি দিয়াৰ নামত ব্যৱসায় পোৱা কামাণ্ড চাৰ্টিফিকেট দিয়াৰ নামত স্বয়ং আৰক্ষীয়ে সংগ্ৰহ কৰিছিল 12-15,000 টকা পুখুৰীত বোকাত আবদ্ধ নাগালেণ্ডৰ মন্ত্ৰী টেমজেম ইম্মা এলং মাছ ধৰিবলৈ পুখুৰীত নমা মন্ত্ৰী টেমজেমক পাৰলৈ উঠাই আনিবলৈ লাগিল কেইবাজনো লোকৰ সহায় দিল্লী ভয়ংকৰ গুলীচালনাৰ ঘটনা এখন চালনৰ ভিতৰত গুলীয়া হত্যা কৰিলে দুজনকৈ লোকক চি চি টিভিত আবদ্ধ নাফাজ কৰৰ চালনত সংঘটিত ভয়ংকৰী ঘটনা কংগ্ৰেছত চামিল হ'ব নেকি এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈ কংগ্ৰেছে দিছে অফাৰ এজেপিৰ সভাপতিগৰাকীক হাতৰ ছবিত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰামৰ্শ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ বাবৰি মছজিদ কাঢ়ি বিজেপিয়ে বনাইছে ৰাম মন্দিৰ বিস্ফোৰক অভিযোগ বিতৰ্কিত মন্তব্য এ আই ডি এফৰ সভাপতি তথা সাংসদ বদৰুদ্দিন আজমলৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী আৰু নৰসিংহ ৰাওক বিজেপিৰ এ টিম আখ্যা আজমলে জাগিৰোডৰ নেলি আৰক্ষী চকীৰ উত্তপ্ত পৰিস্থিতি প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ লাঠি চালনা গৰু চুৰিৰ চক্ৰৰ সৈতে আৰক্ষী মিত্ৰালীৰ অভিযোগত স্থানীয় লোকে ঘেৰাও কৰিছিল নেলি আৰক্ষী চকী গৰু চুৰক ৰক্ষণাবেক্ষণ দি আৰক্ষী দয়াল মেধি গ্ৰেপ্তাৰৰ দাবীত উত্তেজিত হৈ পৰিল ৰাইজ আৰক্ষী আৰু প্ৰতিবাদকাৰী খণ্ডযুদ্ধৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচী ঘটনাস্থলীত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী মোতায়েন কুকুৰবাৰী এখন বলেৰ বাহনত 20টাকৈ গৰু চোৰাংকৈ কঢ়িয়াই নিছিল সৰবৰাহকাৰীয়ে ঘটনাৰ পিছতে একাংশ লোকে চলাই দিছিল বাহনখন গোৱালপাৰাৰ লক্ষীপুৰ বৈদ্যুতিক উপসংমণ্ডল কাৰ্যালয়ৰ বৈদ্যুতিক মাচুল নাপায় সংযোগ বিচ্ছিন্ন কৰে 7খনকৈ জলজীৱন আঁচনিৰ লক্ষীপুৰৰ 7খন জলজীৱন আঁচনিয়ে পৰিশোধ কৰা নাই এতিয়ালৈকে বিদ্যুতৰ মাচুল জলসিঞ্চন বিভাগৰ নাভুদ নাচুৰ কাণ্ডৰ ৰহা বতৰুৱা সংমণ্ডল বতৰুৱাৰ কাৰ্যবাহী অভিযন্তা কাৰ্যালয়ৰ স্থানান্তৰিত কৰিলে ডিগবৈ মাৰ্ঘেৰিটা সংমণ্ডল ডিগবৈলৈ শোণিতপুৰৰ অব্যাহত অবৈধ মদ জোৱাৰ প্ৰচলন চাহ বাগিচা অঞ্চলত বৃদ্ধি পাইছে ইয়াৰ প্ৰচলন সামাজিক পৰিৱেশ বিনষ্ট হোৱা আৰু নতুন প্ৰজন্ম বিপথে পৰিচালিত হোৱাৰ পৰা ৰক্ষা কৰিবলৈ অসম আদিবাসী ছাত্ৰ সন্থাই জিলাখনৰ আৰক্ষী অধীক্ষকক স্মাৰক পত্ৰ প্ৰদান কৰে বিদ্যুতৰ প্ৰিপেইড মিটাৰ স্থাপনক লৈ কঠোৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সকলো চৰকাৰী আৱাসৰ লগতে মিনিষ্টাৰ কলনীতো প্ৰিপেইড মিটাৰ সংস্থাপনৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে পাকিস্তান নিৰ্বাচনৰ ফলাফল তথা চৰকাৰ গঠনৰ পূৰ্বে দেশখনত দেখা গৈছে ব্যাপক প্ৰতিবাদ কৰাচীৰ নিৰ্বাচন আয়োগৰ কাৰ্যালয়ৰ সন্মুখত হাজাৰ হাজাৰ পি টি আই কৰ্মীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ নিৰ্বাচনত অনিয়মৰ অভিযোগ বুলি এই প্ৰতিবাদ সাব্যস্ত ইয়াৰে সৈতে বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল হিচাপে পরিচয়।